মই প্ৰত্যাহ্বান জনাইছোঁ যে যদিহে মই ভোট দিছোঁ প্ৰুফ দিয়ক শ্বেৰমান বিক্ৰী যোৱা মানুহ নহয় নীতি আদৰ্শ বাদ দি শ্বেৰমানে কেতিয়াও নীতি আদৰ্শ বাদ নিদিয়ে যে যিসময়ত মুখ্যমন্ত্ৰী মহোদয়ে নিজে ক'লে যে ওঠৰজন কংগ্ৰেছী বিধায়কৰ ভোট পাইছে আৰু তেনেক্ষেত্ৰত সংখ্যাৰ ফালৰ পৰা তেওঁলোকে এইবাৰ বেয়াকৈ ধৰা খাই গ'ল ধৰা পৰি গ'ল যাৰ ফলত তেওঁলোকে স্বীকাৰ কৰিছে তেওঁলোকে কি মেচিন আছে তেওঁলোকৰ ওচৰত যে তেওঁলোকে নিৰ্ণয় কৰিলে যে ওঠৰজন নহয় ছয়জনহে আৰু অমুক অমুক সেই মেচিনটোৰ বিষয়ে জানিব খোজোঁ দ্বিতীয় কথা মই ৰাজ্যসভা নিৰ্বাচনত ৰিপুণ বৰাৰ প্ৰস্তাৱক আছিলোঁ মই ভোট দিছোঁ এইবাৰ কোনো হুইপ নাই তেওঁলোকে চাব পৰা নাই আজি মোৰ বিধায়ক পথ খাৰিজ কৰিবলৈ তেওঁলোকে প্রচেষ্টা চলাই আছে রাজ্যসভাত মই ভোট দিয়া সত্য কিন্তু চাওক শশী দাস মুক্তভাবে বিজেপি করে আছে তোর বিরুদ্ধে কোনো ব্যবস্থা লওয়া নাই মই কংগ্রেস দলক আহ্বান জানাইছো যে আপনার কি তথ্যর ভিত্তি জন নহয় ছয়জন যে হল সেইটা ৰাজহুৱা করক এক নম্বর কি মেশিন আছে কি যাদুকরী দণ্ড আছে যার জড়িয়ে আপনার নির্ণয় করলে যে চিফ মিনিস্টারে কোয়া ধরনের জন নহয় ছয়জন নম্বৰ ওয়ান নাম্বাৰ টু ভূপেন বৰাই যদি লিষ্টটো দিল্লীত লৈ গৈছে একশ্যন হ'ব লাগিছিলে কিয় একশ্যন হোৱা নাই সেয়া ময়ে হওঁ যিয়েই হওঁ একশ্যন হ'ব লাগিছিলে একশ্যন লোৱা নাই তেওঁলোকে আকৌ ইনকুৱাৰী কৰাৰ কথা কৈছে এই গোটেইবোৰ সেইকাৰণে মই কৈছোঁ এটা নাটকবাজি কংগ্ৰেছৰ নিজৰ দুখ ঢাকিবলৈ তেওঁলোকে নাটকবাজি গোটেই দলটোৰ গোটেইখিনি মানুহ বিজেপিৰ লগত মুখ্যমন্ত্ৰীৰ লগত সনাপীতিকা হৈ আছে তেওঁলোকে জাষ্ট ৰাইজক আবুৱা বাঢ়িবলৈ এই দিল্লী যাত্ৰা লিজ দিয়া জিতেন্দ্ৰ সিঙে কোৱা একশ্যন লোৱা এইবোৰ চব আবা বাঢ়ি আছে ৰাইজক আৰু মই এটা ভৱিষ্যতবাণী সিদিনাও কৰিছোঁ আজিও কৰোঁ আল্টিমেটলি চাব মোৰ বাহিৰে কাৰো বিৰুদ্ধে কোনো একশ্যন নহয় কাৰো বিৰুদ্ধে কোনো একশ্যন নহয় যদি একশ্যন হয় মোৰ বিৰুদ্ধে আৰু মই প্ৰত্যাহ্বান জনাইছোঁ যে যদিহে মই ভোট দিছোঁ প্ৰুফ দিয়ক শ্বেৰমান বিক্ৰী যোৱা মানুহ নহয় নীতি আদৰ্শ বাদ দি শ্বেৰমানে কেতিয়াও নীতি আদৰ্শ বাদ নিদিয়ে মই হাণ্ড্ৰেড পাৰ্চেণ্ট মোৰ কংগ্ৰেছৰ ফালৰ পৰা কোনো ধৰণৰ আহ্বানেই নাছিলে মই কংগ্ৰেছ নেতৃত্বক প্ৰত্যাহ্বান জনাব খোজোঁ আপোনালোকে মোক কিবা আবেদন জনাইছিলেনি মোক ছাছপেণ্ড কৰি থৈছে আপোনালোকৰ মিটিঙত যোৱাৰ মোৰ সুবিধা নাই কিবা চিঠি দিছিল নে যে আমাৰ এই বিৰোধী আমাৰ অমুক কেণ্ডিডেট অমুকক ভোট দিব লাগে তৎস্বত্বেও মই বিৰোধীৰ প্ৰাৰ্থীক ভোট দিছোঁ এতিয়া তেওঁলোকে এই যে কথা এষাৰ আছে স্কেপ গড বুলি মানে বঙালীত কয় যতদো নন্দ ঘোষ যতদোষ নন্দ ঘোষ এতিয়া তেওঁলোকে হ'ব পাৰে মোৰ বিধায়ক পদ খাৰিজ কৰি তেওঁলোকে ৰাইজক দেখুৱাব যে ব্যৱস্থা লৈছোঁ ছয়জন বুলি কৈছোঁ সেই ছয়জনৰ বিৰুদ্ধে ব্যৱস্থা লওকচোন চাওঁ তিনিজন ছাছপেণ্ডেড বিধায়কৰ বাদে আৰু কাৰ কাৰ বিৰুদ্ধে ব্যৱস্থা লয় দ্বিতীয়তে কংগ্ৰেছক প্ৰত্যাহ্বান জনাইছোঁ শশী দাসৰ বিধায়ক পদ খাৰিজ কৰিবলৈ কিয় প্ৰক্ৰিয়া আৰম্ভ হোৱা নাই নে আপোনালোকে এপ্লিকেশ্যন দিয়াকো বন্ধ কৰি থৈছে কালি জাকিৰ হুছেইন চিকদাৰ ডাঙৰীয়াই কোৱা শুনিছোঁ যে শশী দাসৰ বিৰুদ্ধে কেতিয়াবাই তেওঁলোকে এপ্লিকেচন দিলে তাৰপিছত ব্যৱস্থা নোলোৱাৰ কাৰণে আপোনালোকে কি ব্যৱস্থা লৈছে অধ্যক্ষ মহোদয়ক এই বিষয়ে আপোনালোকে ৰিমাইণ্ডাৰ দিছেনে নাই মোৰ কাৰণে আপোনালোকে আটাইতকৈ পিছত লিখিছে বাকী তিনিজনতকৈ মোৰতো ব্যৱস্থা আৰম্ভ হ'ল মোৰ এতিয়া সন্দেহ হৈছে কংগ্ৰেছ দলে বাকী দুজনৰ বিৰুদ্ধে বিধায়ক পদ খাৰিজ কৰিবলৈ এপ্লিকেশ্যন দি আকৌ বিধায় অধ্যক্ষ মহোদয়ক কৈছে এইকেইটাৰ বিৰুদ্ধে ব্যৱস্থা ল'ব নালাগে মই কংগ্ৰেছ দলক দুটা প্ৰত্যাহ্বান নাম্বাৰ ওৱান কি যাদুকৰী দণ্ডৰ ফলত আপোনালোকে নিৰ্ণয় কৰিলে যে ওঠৰজন নহয় ছয়জন টিকেটবোৰ আছে নাম্বাৰ ওৱান য়েছ নাম্বাৰ টু ঠিক আছে আপোনালোকৰ যাদুকৰী দণ্ড আছে আপোনালোকে নিৰ্ণয় কৰিছে ছয়জন সেই ছয়জনৰ বিৰুদ্ধে ব্যৱস্থা লওঁ আৰে ভাই কোচ নিংগে এ চব নৌটি হে আপলোক দেখতে ৰ' একচেপ্ট শ্বেৰমান ন' একশ্যন উইল বি টেকেন এগেইনষ্ট এনি ডিফল্টিং এম এল এ আপ দেখতে প্ৰেডিকচন কাৰ ৰায় ভৱিষ্যতবাণী কৰিছোঁ কংগ্ৰেছ দলে ৰাইজক আবোহা বাঢ়িবলৈ খুব বেয়াকৈ ধৰা খালে সেইকাৰণে এইবোৰ নাটক কৰি আছে মই সেইবোৰ নাজানো মোৰ ওচৰত যাদুকৰী দণ্ড নাই ভাই ভূপেন বৰাই ক'ব পাৰিব তেওঁৰ ওচৰত যাদুকৰী দণ্ড আছে তেওঁ ক'ব পাৰিব নহ'লে কেনেকৈ জানিব ভাই কেনেকৈ জানিব আৰু এই ছয়জনো স্বীকাৰ নকৰিলেহেঁতেন যদি সংখ্যাৰ ফালৰ পৰা তেওঁলোক ধৰা নপৰিলেহেঁতেন মই আৰু এটা ডেভেলপমেণ্ট ইছ্যু কৈ আছোঁ পি এম কিষাণ পি এম কিষাণ আঁচনিৰ অধীনত যিসকল হিতাধিকাৰী তেওঁলোকে একত্ৰিছ জুলাইৰ ভিতৰত তেওঁলোকে আধাৰ কাৰ্ড নিজৰ একাউণ্টৰ লগত লিংক কৰিব লাগে আৰু ই কে ৱাই চি কৰিব লাগে গোটেই অসমৰ সমস্যা এইটো মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আজি আপোনালোকৰ যোগেদি জনাব খোজোঁ যে বেংকসকলে প্ৰত্যেকটো বেংকেই সাংঘাতিক হেমাহি কৰি আছে তেওঁলোকে বেনিফিচিয়াৰী আধাৰ কাৰ্ডবোৰ লিংক কৰা নাই মই কালি মুখ্য সচিব মহোদয়ক জনাইছোঁ আশীষ ভূটানী ডাঙৰীয়াক লগত যোগাযোগ কৰিছোঁ মই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক আবেদন জনাব খোজোঁ যে যিকেইটা বেংকে আধাৰ কাৰ্ড লিংকেজৰ ক্ষেত্ৰত উপযুক্ত ব্যৱস্থা লোৱা নাই কোনোবা বেংকৰ গাফিলতিৰ বাবে অসমত যদি কোনোবা হিতাধিকাৰীয়ে পি এম কিষাণ আঁচনিৰ মানে পি এম কিষাণ আঁচনিৰ বেনিফিটৰ পৰা বঞ্চিত হয় সেই বেংকৰ লাইচেন্স খাৰিজ কৰিব লাগে অসমত অপাৰেট কৰিবলৈ দিব নালাগে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক মই বিষয়টো অতি গুৰুত্ব সহকাৰে ল'বলৈ আহ্বান জনাইছোঁ গোটেই অসমৰ লাখ লাখ হিতাধিকাৰীক এই বেংকৰ অনীহাৰ কাৰণে তেওঁলোকে বঞ্চিত হৈ আছে